এই পেপাৰ ক্ৰাফ্টটো কেনেকৈ বনালো ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু আপুনিও বনাব পাৰিব। বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই পেপাৰ ক্ৰাফ্ট কৰিম। পেপাৰ ক্ৰাফ্ট কৰিবৰ কাৰণে মই কেইখনমান কালাৰিং পেপাৰ কিনি আনিছো। আপুনি যদি কালাৰিং পেপাৰ কিনিব নিবিচাৰে তেনেহলে যিকোনো পেপাৰ দি আপুনি বনাব পাৰিব। আপোনালোকে এনেকুৱা নোটবুকৰ পৰাও বনাব পাৰিব। এতিয়া আমি কেঁচি আৰু স্কেলৰ সহায়ত পেপাৰখন 2 চেণ্টিমিটাৰকৈ কাটি ল'ম। এতিয়া চাওক, মই 2 চেণ্টিমিটাৰকৈ কাটি লৈছো। পেপাৰখন কাটাখিনি দেখুওৱা নাই, ভিডিঅ'টো দীঘল হৈ যাব কাৰণে। ফুলৰ থোপাটো বনাবৰ কাৰণে মই এটা কফি কাপ ব্যৱহাৰ কৰিছো। কাপটোৰ তলচুৱা কাটি লৈছো আৰু এতিয়া 2 চেণ্টিমিটাৰকৈ কাটি লোৱা পেজ কেইটা দুয়োফালে অলপ অলপকৈ ৰাউণ্ড কৰি কাটি ল'ম। ইতিমধ্যে আমাৰ কাটা হৈ গৈছে। এতিয়া বাকীবোৰো চাফা কৰি ল'ম। ফুলৰ থোপাটো বনাবৰ কাৰণে মই আঠা ব্যৱহাৰ কৰিম। প্ৰথমে মই এনেকৈ লগাই লৈছো, আপোনালোকে চাই লওক। আৰু এটা চাইডত এনেকৈ লগাই দিব। মই বিচাৰিম আপোনালোকে এনেকৈ লগাই দিব। প্ৰথমে আঠা লগাব নালাগে। ইয়াৰ পিছৰ পৰা আমি আঠা লগাব লাগিব। যেনেকৈ আমি প্ৰথমে লগাইছিলো ঠিক তেনেকৈ লগাই যাব লাগিব। ইতিমধ্যে আমাৰ ফুলটো বনাই হৈ গৈছে। মই কফি কাপটো খুলি দিছো। এতিয়া চাওক, ফুলটো ধুনীয়া হৈ গৈছে। আৰু এনেকৈ কেইবাবাহু বনাই ল'ম। এই কেইবা বনোৱাৰ আগতে ময়ো নোটবুকৰ পৰা বনাই লৈছিলো। তাৰ পাছতহে এইকেইটা বনাইছো। এই ফ্ৰেমটো মই কাৰ্টনৰ পৰা বনাই লৈছো, যাতে এই ফুল কেইপা ৰাখি থব পাৰো। আৰু এইখিনি ফুল মই চাইডত লগাবৰ কাৰণে বনাই লৈছো। এতিয়া মই প্ৰথমে হালধীয়াটো মাজত লগাই দিছো। বাকী কেইটাও চাইডে চাইডে লগাই দিছো। এতিয়া সৰু সৰু ফুলবোৰ ফ্ৰেমটোৰ চাইডত এনেদৰে লগাই যাম। এই হালধীয়া ফুলকেইটা মাজে মাজে লগাম, অলপ দেখিব ভাল লাগিব কাৰণে। এতিয়া মই কাগজেৰে এনেদৰে দীঘল দীঘলকৈ কেইডালমান কাটি লৈছো। বাকী থকা ফুলখিনি মই এইকেইডালত লগাম। ফ্ৰেমটোত এনেদৰে এইকেইডাল আঠা লগাই দিছো। এতিয়া মই ইয়াত ডিজাইন দিম। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহলে লাইক আৰু ছাবস্ক্ৰাইবটো কৰি দিব। আৰু মই এনেকুৱা নতুন নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহি থাকিম। আৰু আপোনালোকৰ যদি কিবা জানিব লগা থাকে তেন্তে কমেণ্টত নিশ্চয় জনাব। আৰু এতিয়া আমাৰ পেপাৰ ক্ৰাফ্টটো বনাই হৈ গ'ল। এতিয়া চাওকচোন বন্ধুসকল, ৱালখনত পেপাৰ ক্ৰাফ্টটো কিমান সুন্দৰ দেখিছে। আপোনালোকেও নিজৰ নিজৰ ঘৰত এনেদৰে বনাই সুন্দৰকৈ সজাই থব পাৰিব। নেক্সটত এনেকুৱা আৰু ভিডিঅ' লৈ আহিম। তেন্তে আজিলৈ বাই বাই।